হেল্ল' এভৰিৱান কেনে আছা তোমালোক আশা কৰিছোঁ তোমালোকে সকলোৱে ভালে কুশলে আছা আৰু আজি আকৌ এটা নতুন লাইভ সেশন লৈ পেলাই তোমালোকৰ ওচৰত মই আহিছোঁ আজি লাইভ সেশনত আমি ডিসকাস কৰিম তোমালোকৰ যিখন বুক নম্বৰ 2 আছে পলিটিক্স ইন ইণ্ডিয়া সিন্স ইণ্ডিপেণ্ডেন্স পলিটিক্স ইন ইণ্ডিয়া সিন্স ইণ্ডিপেণ্ডেন্স কি হয় এখন স্বাধীনতাৰ পিছৰে পৰা ভাৰতৰ ৰাজনীতি এতিয়া এই তোমালোকৰ বুক নম্বৰ 2 এইখন কিন্তু তোমালোকৰ বহুত এটা ইন্টাৰেষ্টিং এখন কিতাপ হয় ওকে এই মানে এই গোটেই সিলেবাসটো তোমালোকে একদম স্ট্ৰেছলেছ ৱেত তোমালোকে পঢ়িব পাৰিবা বিকজ ইটস আ ভেৰি ইন্টাৰেষ্টিং জাৰ্নি নে ইণ্ডিয়াৰ মানে তোমালোকৰ ইণ্ডিপেণ্ডেন্সৰ পিছত কেনেকুৱা ধৰণৰ এটা সমস্যাৰ পৰা মানে ইণ্ডিয়াই মানে মানে নিজকে এজ আ নেশ্যন কেনেকৈ এষ্টাব্লিছ কৰিছে চ' ইটছ আ মানে এখন চিনেমাৰ নিচিনা এটা মানে এখন চিনেমাৰ নিচিনা এটা মানে এটা ষ্টৰি হয় চ' ইফ ইউ want to actually learn this book in a very stressless way you can actually learn it in a story way manner আৰু ষ্টৰি টাইপ আমি যেতিয়া পঢ়িব লওঁ তেতিয়া আমাৰ কিছুমান কথা আমাৰ বহুত ভালদৰে আমাৰ মনত থাকে ৰাইট আৰু বহুত ষ্টুডেণ্টে কি কৰে কিছুমান ডেটছ থাকে তাতে কিছুমান ইভেন্টছ থাকে সেইবিলাক বহুত মুখস্থ কৰিব ট্ৰাই কৰে কিন্তু এইখন কিতাপ মানে তোমালোকে যেতিয়া পঢ়িবা মোৰ লগত যেতিয়া তোমালোকে এইখন কিতাপ পঢ়িবা তোমালোকে একদম কাহিনী নিচিনাকে পঢ়িবলৈ পাবা আৰু যেতিয়া তোমালোকে ষ্টৰি নিচিনাকে পঢ়িবলৈ পাবা তোমালোকৰ সকলোৰে ভালদৰে মনত ৰৈ যাব ওকে সো আমি স্টাৰ্ট কৰোঁ ওকে তোমালোকৰ ফাৰ্ষ্ট যিটো চেপ্টাৰ আছে The first chapter talks about nation building and its problems. কি কৈছে ৰাষ্ট্ৰ নিৰ্মাণ আৰু ইয়াৰ সমস্যাসমূহ nation building and its problems ৰাষ্ট্ৰ নিৰ্মাণ আৰু ইয়াৰ সমস্যাসমূহ ইয়াত চোৱা এটা পাৰ্টিকুলাৰ এটা শব্দ দিয়া আছে সেই শব্দটো কি হৈছে nation building কি ৰাষ্ট্ৰ নিৰ্মাণ ওকে এটা nation building মানে কি nation এখন গঠন কৰা ৰাইট তাৰ কেনেকুৱা ধৰণৰ এটা চ্যালেঞ্জেছ থাকে আৰু মানে ইণ্ডিয়াৰ কনটেক্সট আমি এজ আ নেশ্যন আমি কেনেকৈ আমি কেতিয়া ডেভেলপ কৰিছোঁ when actually after our independence আমি এটা এটা বহুত এটা ডেস্পটিক গভৰ্ণমেণ্টৰ পৰা আমি ফ্ৰীডম লাভ কৰি পেলাই we started developing ourselves as a nation কিন্তু ইণ্ডিয়াৰ কনটেক্সট তুমি চাবা যে নেশ্যন বা আমাৰ কাণ্ট্ৰিটো আমি যেতিয়া গঠন কৰিব লৈছোঁ সেইটো টাইমত সেই 1940s টাইমত আমাৰ কাণ্ট্ৰিত বহুত নানা ধৰণৰ কিছুমান সমস্যা আছিল ৰাইট সেই সমস্যাবোৰ কি আছিল ফাৰ্ষ্ট তোমালোকৰ যিটো প্ৰব্লেম আছিল ফাৰ্ষ্ট যিটো চ্যালেঞ্জ আছিল সেই চ্যালেঞ্জটো কি আছিল ইউনিটি ইন ডাইভাৰ্চিটি ৰাইট ইউনিটি ইন ডাইভাৰ্চিটি মানে কি ডাইভাৰ্চিটি মানে কি চ' এতিয়া আমাৰ ইণ্ডিয়াত কি আছে নানা ধৰণৰ জাতি আছে right কেনেকুৱা মানে আমাকৰ there are different kind of languages there are different types of religions there are different type of castes so people belong to different set of identities so hey বেলেগ ধৰণৰ আইডেন্টিটিজত মানে থকা মানুহবোৰক একেলগতে গুড খাই পেলাই কি কৰিব লাগে আমি ইউনিটিত ৰাখিব লাগে ৰাইট সব মানুহৰে বেলেগ ডিমান্ডছ থাকিব পাৰে সবৰে প্ৰবলেমছ বেলেগ থাকিব পাৰে সো আমাৰ যেতিয়া ইণ্ডিয়া তোমালোকৰ ব্ৰিটিছ সকলৰ পৰা আমি যেতিয়া স্বাধীনতা লাভ কৰিলোঁ তাৰ পিছৰে পৰা আমাৰ যিটো ফাৰ্ষ্ট চ্যালেঞ্জ আছিল সেই চ্যালেঞ্জটো আছিল কি ইউনিটি ইন ডাইভাৰ্চিটি এতিয়া আমি সেকেন্ড চ্যালেঞ্জৰ কথা পাতো সেকেন্ড যিটো চ্যালেঞ্জ the second challenge that we had to encounter was to build democracy okay build democracy okay democracy মানে কি কি কয় আমাৰ এটা ফিচাৰ্স অফ ডেমক্ৰেসি বুলি ক'লে তোমালোকে কি বুজিবা ধৰা ফ্ৰীডম ৰাইটস ৰাইট এতিয়া আমাৰ মানে কি আছে আমাৰ দেশত এখন সংবিধান আছে
সেই সংবিধানখনে আমাক কি গ্যাৰেণ্টি কৰিছে যেনেকৈ আমাৰ ৰাইটছ গ্যাৰেণ্টি কৰিছে আমাৰ ফ্ৰীডম গ্যাৰেণ্টি কৰিছে সো ডেমক্ৰেসি ফাংশন কৰিবলৈ আমাক নেসেসারি মানে এলিমেন্টসবোৰ কি লাগে যেনেকৈ আমাক ৰাইটছ লাগিব আমাক ইকুৱেলিটি লাগিব আমাক ফ্ৰীডম লাগিব আমাক জাস্টিসো লাগিব রাইট কিন্তু ইণ্ডিয়া যেতিয়া ইণ্ডিপেণ্ডেণ্ট হৈছিল সেই সময়ছোৱাখিনিত ইণ্ডিয়াত এনেকুৱা ডেমক্ৰেটিক সিস্টেম বুলিবলৈ একো এষ্টাব্লিছ হোৱা নাছিল আৰু সেই কাৰণে আমাৰ লিডাৰ্ছবিলাকৰ নম্বৰ 2 যিটো চ্যালেঞ্জ আছিল সেই সেকেন্ড নম্বৰ চ্যালেঞ্জ হৈছে টু বিল্ড democracy আৰু যেটো third challenge the third challenge that our leaders had to encounter মই ইয়াতে লিখি দিছো দে সাইডত third challenge যেটো আছিল was well being of people well being মানে যেনেকৈ তোমাৰ social well being হ'ব পাৰে political well being হ'ব পাৰে economic well being হ'ব পাৰে হয় নাই আমাৰ ইণ্ডিয়াত যেতিয়া আমি যেতিয়া স্বাধীনতা লাভ কৰিছিলো আমাৰ মানুহবোৰ কেনেকুৱা এটা ইকোনমিক ষ্টেটত আছিল people were illiterate people were poor people did not have enough source of livelihood so এনেকুৱা ধৰণৰ কিছুমান সমস্যাৰ মানে আমি যেতিয়া সন্মুখীন হৈছিলো তেতিয়া আমাৰ লিডাৰ্ছ বিলাকে ডিসাইড কৰিছিলে যে there are 3 important challenges that India had to face to develop itself as a nation so hey challenges gita ki asile unity in diversity to build democracy and social economic and political well being of people okay etia yat moi kisuman pictures tumalokor understanding or karone moi yat kisuman pictures yate moi logai disu ei pictures khini kotha ami eta patim okay ei pictures khini eta kisuman eta bahut eta special eta importance ase এতিয়া মই যেহেতু তোমালোকৰ লগত কিছুমান চ্যালেঞ্জেছৰ কথা পাতিলো সেই চ্যালেঞ্জেছৰ মানে হেখিনি ওভাৰকাম কৰিবলে ৰাইট সেই চ্যালেঞ্জেছখিনি মানে ওভাৰকাম কৰিবলে the first thing that we had to understand as a nation was the process of partition okay এই পিকচাৰখন কি হয় এই পিকচাৰখন এটা পাৰ্টিশনৰ পিকচাৰ হয় তো মানে তোমালকে যদি ভালদৰে মন কৰা ইয়াতে কি আছে তোমালোকৰ দুখন ট্ৰেইন আছে এখন ট্ৰেইন ক'ত গৈছে এখন ট্ৰেইন ইণ্ডিয়াৰ পৰা পাকিস্তানলৈ গৈছে আৰু আনখন ট্ৰেইন কি কৰিছে পাকিস্তানৰ পৰা ইণ্ডিয়ালৈ আহিছে তাৰমানে কি আছিল টু নেশ্যন থিওৰি ৰাইট যাৰ ইণ্ডিয়াত থাকিব মন তাহাঁতি হয়তো ইণ্ডিয়াতে থাকি গৈছে বা ৰৈ গৈছে আৰু ইণ্ডিয়াৰ পৰা যিবিলাক মানুহৰ ধৰা তাহাঁতৰ মানে they decided that they wanted to be in Pakistan then they took the other train and they went to Pakistan এতিয়া পাৰ্টিশনৰ কথাখিনি যেতিয়া আমি ডিসকাস কৰো বহুত মানুহে মানে তা গ্ৰেভিটিটো বুজি নাপায় ৰাইট তুমি ষ্টৰী এটা তুমি কাহানী এটা তুমি যদি কিতাপ এখনত তুমি যদি মানে পঢ়ি থাকা সেই ৰসটো নালাগে ৰাইট তুমি সেই বস্তু তুমি ভালকে তুমি বুজি নোপোৱা সো বুজি পাবলে আমি পাৰ্টিশনৰ কনসিকুৱেন্সেস বু কেনেকুৱা ধৰণৰ আছিল পাৰ্টিশনে কিমান ডিপ লেভেল লৈকে মানুহক এফেক্ট কৰিছিল হেতু জানিবলে মই এখন তোমালোকৰ সিনেমাৰ পোস্টাৰ এখনো লগাই দিছো সোৱা কি হয় সিনেমাখনৰ নাম কি হয় গৰম হাৱা চাইছানে সিনেমাখন তোমালোকে কমেন্টত লিখিবা দে চাইছা যদি গৰম হাৱাখনত কি হয় এই মানে যোনজন তোমাৰ প্ৰটাগনিষ্ট থাকে মানে যোনজন তোমাৰ মেইন ক্যাৰেক্টাৰ থাকে সেই ক্যাৰেক্টাৰটো কি হয় হি ইজ actually a businessman okay he এজন বিজনেসম্যান থাকে কিন্তু পাৰ্টিশনৰ কাৰণে কি হয় মানে his whole family his whole business was in shambles why because partitioner karne ki koribologia hoy he had to shift from one place to the other place etia kunkhon country pa kunkhon country loi jay heto kotha moi tumakok noko tumalke jeta cinema hon saba tumalke nije anubhob koriba je partition e kiman deep level leke manuhok affect korisil হয় না তোমালকে সেই কিতাপখন পঢ়াতকে তোমালকে এই সিনেমাখন চাবা যেতিয়া তোমাকে সিনেমাখন চাবা তোমালকে বুজি পাবা যে কিমান এটা ডিপ ইম্প্যাক্ট এটা পেলাইছিল সেই পাৰ্টিশনটোৱে পাৰ্টিশনৰ ক্ষেত্ৰত আমি যেতিয়া পাৰ্টিশনৰ ক্ষেত্ৰত আমি কিছুমান ডিসকাশন কৰিম তাতে আমাৰ এটা ইম্পৰ্টেন্ট ডিসকাশনো হ'ব কি ডিসকাশন হোৱাট ইট ওয়াজ আ ডিফাৰেন্স অফ অপিনিয়ন বিটুইন মুসলিম লীগ এণ্ড ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ওকে partition to কিয় হ'ব পালে right main idea of partition কি হয় two nation theory
জিন্নাৰ টু নেশ্যন থিয়ৰী কিন্তু সেই টু নেশ্যন থিয়ৰীটো ক'ৰ পৰা আহিলে কিয় আহিলে সেই যিবিলাক মানে ডিবেটছ আছে সেই ডিবেটছবোৰ আমি ক'ত পঢ়িম when we will talk about the difference of opinion and the difference of ideologies between Muslim League and Indian National Congress. Okay, আৰু তোমালোকে পাৰ্টিশ্যনৰ কনচিকুৱেঞ্চেছটো বুজিবলৈ তোমালোকে এই চিনেমাখন তোমালোকে যেতিয়া চাবা তোমালোকে একদম ভালদৰে তোমালোকে বুজি পাবা যে পাৰ্টিশ্যনে কিমান এটা ডিপ ইম্পেক্ট পেলাইছিলে অ'কে এতিয়া আমি কি পঢ়িম next we will talk about what integration of princely states মোৰ হেণ্ডৰাইটিংটো যদি তোমালোকৰ লেজিবল হোৱা নাই প্লিজ কমেণ্ট ছেকশ্যনত প্লিজ মেনশ্যন কৰিবা হা অ'কে ইণ্টিগ্ৰেশ্যন অফ প্ৰিন্সলি ষ্টেটছ এতিয়া প্ৰিন্সলি ষ্টেটছ মানে কি জানানে কিমানে জানা বাৰু প্ৰিন্সলি ষ্টেটছ মানে কি প্লিজ কমেণ্টত লিখাচোন প্ৰিন্সলি ষ্টেটছ মানে কি অ'কে এতিয়া ইয়াত কি আছে এটা শব্দ আছে কি প্ৰিন্স মানে কি জানা নাই চ' প্ৰিন্সলি ষ্টেটছ মানে হৈছে এনেকুৱা কিছুমান ৰাজ্য আছিলে যেতিয়া তোমালোকৰ মানে ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনৰ মানে সময়ত তোমাৰ কিছুমান ষ্টেটছ they were directly under British administration and some states they maintained some sort of autonomy from the British administration. Those states were actually under the control of princes. Mane Roja Rani mane eta eta system or underot he states bilak mane soli asil. So those states were known as princely states. এতিয়া এই আমি যে কথা পাতিছিলোঁ যে ইউনিটি ইন ডাইভাৰ্চিটি কথা ডেম'ক্ৰেচি কথা ৱেলবিঙৰ কথা এইবোৰ ষ্টাব্লিছ কৰিবলৈ আমাৰ বেচিকেলি কি দৰকাৰ হৈছিল যে যিবিলাক প্ৰিন্সলি ষ্টেটছ আছিল আমি তাহাঁতকো কি কৰিব লাগিছে উই হেড টু ইণ্টিগ্ৰেশ্যন কৰাব লাগে উইথ হোৱাট উই হেড টু ইণ্টিগ্ৰেট দেম উইথ মেইনলেণ্ড ইণ্ডিয়া দে ৱে নট পাৰ্ট অফ ইণ্ডিয়া দে ৰাইট মানে administratively they were not part of India. They had maintained their own autonomous system. But আমাৰ যেতিয়া মানে আমি যেতিয়া নেশ্যন বিল্ডিঙৰ কথা পাতোঁ তেতিয়া কি কৰা হয় সেই প্ৰিন্সলি ষ্টেটছ মানে সেই প্ৰিন্সলি ষ্টেটছবিলাককো উই হেড টু ইণ্টিগ্ৰেট দেম এজ পাৰ্ট অফ মেইনলেণ্ড ইণ্ডিয়া আৰু তাৰ বাবে এটা বহুত there was a very important political leader or very important political figure that we need to actually understand that we need to read about is Sardar Vallabhbhai Patel. Okay, Sardar Vallabhbhai Patel mane tetia ki asile he was the home minister of India. Okay, so he took the responsibility of integrating all these princely states into the mainland India. Hey story to bahut dhuniya hoy moi jeta class korim tumalokor logot I will narrate you the events which led Sardar Vallabhbhai Patel to take some decisions in order to convince those princely states to integrate with mainland India. Aru ejon kon hoy logot je ase Sardar Vallabhbhai Patel logot je ase he is Nizam of Hyderabad. So ami jeta princely states or kotha patim ami kisuman examples of porhim princely states কোনকেইখন আছিল যেনেকৈ তোমাৰ we'll talk about Hyderabad, we'll talk about Junagadh, we'll talk about Manipur. Okay, so these are the things that we are going to discuss in the first chapter. এতিয়া আহোঁ আমি next chapter লৈ তোমালোকৰ next chapter টো era of one party dominance. এতিয়া চোৱা এতিয়া তোমালোকে টাইটেলটো দেখিছা era of one party dominance একক দলৰ আধিপত্যৰ যুগ কিন্তু তোমালোকে ইয়াত কি দেখিছা পাৰ্টি সিস্টেমটো কথা দিয়া নাই কিন্তু ইয়াত তোমালোকৰ দুটা টাইপ অফ ভোটিং সিস্টেম দেখিছা এটা আছে তোমালোকৰ ব্যালট বক্স এটা আছে তোমালোকৰ ইভিএম ওকে ইভিএম মানে কি তোমালোকৰ ইলেক্ট্ৰনিক ভোটিং মেচিন এতিয়া আমি এতিয়া ষ্টৰীটো আমি কাহিনীটো আমি জাস্ট বেসটোহে আমি পঢ়ি আছো So কি হল আমাৰ এতিয়া আমাৰ এটা ব্যাকগ্ৰাউণ্ডটো আমাৰ সেট হৈ গল যে নেশ্যন বিল্ডিঙৰ কেনেকা ধৰণৰ আমাৰ প্ৰবলেমছ আছিল কেনেকা ধৰণৰ আমাৰ সমস্যা আছিল ওকে সৰ্দাৰ বল্লভভাই পটেলে কি কৰিছিল
সো আমাৰ এটা ব্যাকগ্ৰাউণ্ড এটা সেট হৈ গ'ল সেই ব্যাকগ্ৰাউণ্ডত এতিয়া আমি কি কৰিব লাগে আমি এটা ক্যাৰেক্টাৰ আনিব লাগে আৰু সেই ক্যাৰেক্টাৰটো কি হয় that character is the party system that is we will talk here specifically about Indian National Congress okay so ami kahani to eta background eta ami banai dilu ei kahani to itia amar ki aise eta character aise so ei character to discuss korar agote tumalokok moi eta ei picture to hetu karone moi logai disu because I want you to understand the difference between ballot box and EVM বহুত students এনেকুৱা আছে যোনে ballot box কি হয় না মানে they don't know a lot of students also do not know what is EVM right এটা ballot box ত সোৱা কি কৰিছে এনেকা box এটা আছে কাগজ এখন থাকে আৰু whichever party you like you know you have to drop this paper against the party that you like right এটা EVM ত কি আছে ইয়াত সোৱা এতিয়া EVM ত is a symbol bu tumalke dekhisa e symbol bu swa enekwa dhonor symbol ki hoy those symbols represent different type of political parties okay suppose ra yat dhora party A ase yat party B ase C ase D ase E ase suppose dhora I belong to party A okay aru moi campaign korisu so tumi mok bhal paisa so now you want to vote for me so tumi ki koriba jot A likha thakibo jot symbol A thakibo you will go and press this to titia ki hobo then your vote will be counted for me right itia yat eta bahut eta you know eta interesting eta theory ase je kyo amar India এনেকুৱা EVM সট হক বা ballot box হট আমাৰ পাৰ্টিৰ নাম বিলাক লিখা না থাকে কিন্তু পাৰ্টি সিম্বল বু থাকে ওকে তোমাক যদি ভালকে মন কৰা ক্যাম্পেইনৰ টাইমত পাৰ্টি নামটো থাকক বা না থাকক কিন্তু পাৰ্টি সিম্বলটো থাকে কিয় থাকে মানে এটা সোৱা ইন্ডিয়া যেতিয়া ফাৰ্স্ট টাইম ডেমোক্ৰেসি মানে আমি যেতিয়া প্ৰ্যাকটিসটো কৰিছিলো ওকে আমি যেতিয়া ফাৰ্স্ট 1951 জেনাৰেল ইলেকশন যেতিয়া আমি কন্ডাক্ট কৰিছিলো মানে ইন্ডিয়াই যেতিয়া কন্ডাক্ট কৰিছিলে right হেতু সময়ত কি আছিলে যে ইন্ডিয়াৰ যেটো পৰিস্থিতি আছিলে যে lot of people were illiterate বহুতে পঢ়িব না জানে বহুতে you know ভালদৰে মানে কি লিখা আছে হেতু ভালদৰে মানে হেতু তোমালকৰ ভালদৰে পঢ়িব নোৱাৰে সো কি কৰিছিল ইলেকশন কমিশনে এটা বহুত এটা ইনোভেটিভ আইডিয়া এটা ডিজাইন কৰিছিল এতিয়া সোৱা ফৰ এক্সাম্পল মই যদি মানে ধৰা জাস্ট টেক মি এজ এন এক্সাম্পল ধৰা মই ক্যাম্পেইন কৰিব গৈছো হা একদম এনো গাঁও এখনত মই মানে ক্যাম্পেইন কৰিব গৈছো আৰু গাঁওখনত বহুত মানুহ মানে ভালদৰে দে নট লিটাৰেট তাতে পঢ়িব শুনিব না জানে আৰু মই কাগজ এখন লৈ গৈছো আৰু তাতে মোৰ পাৰ্টিটো নামটো লিখা আছে এতিয়া ধৰা হে গাঁওখনত যদি মানুহে পঢ়িবই না জানে লিখিবই না জানে তেনেহলে মই কাগজখনত কি পাৰ্টি নাম লিখিছো কি লিখিছো তাহাতি কেনেকে গম পাব গম পাইছানে এতিয়া কথাটো হে কাৰণে ইলেকশন কমিশন অফ ইন্ডিয়া আমি ইলেকশন কমিশন অফ ইন্ডিয়া বিষয়ও আমি কিছুমান এমসিকিউ পার্সপেক্টিভৰ পৰা কিছুমান আমি কোৱেশ্চন পঢ়িম বাট কাহানীটো হল যে ইলেকশন কমিশন অফ ইন্ডিয়া তেতিয়া এটা ইনোভেটিভ আইডিয়া ডিজাইন কৰিলে যে আমি যদি ডেমোক্ৰেসি পারফর্ম কৰিবলৈ আছে ইফ ইউ ওয়ান্ট টু কন্ডাক্ট a free and fair election in this country তেতিয়া আমি কি কৰিব লাগিব we have to design a system which is suitable for all kind of people okay হেতু কাৰণে যেনেকা blank paper এখনত মই নিজৰ পাৰ্টিৰ নামটো লিখাতকে মই যদি তাত এটা সিম্বল এটা মই মানে লৈ যাও right for example ধৰা এটো মোৰ সিম্বল this pen is my symbol so মই যদি কাগজখনত যদি এই পেনটো draw কৰি পেলাই মই যদি গাঁৱত যদি মই ক্যাম্পেইন কৰিব যাও then people will identify me by this pen right মই কোনটো পলিটিক্যাল পাৰ্টি হয় so হে বাবে the election commission of India they started this system in order to you know means incorporate all kind of people in the democratic process okay এতিয়া আমি যেটা ইলেকশনৰ কথা পঢ়িলো তোমাৰ ব্যালট বক্স বা ইভিএমৰ কথা পঢ়িলো দেন আমি ইলেকশন কমিশন অফ ইন্ডিয়াৰ কথাও আমি কিছুমান এমসিকিউ পার্সপেক্টিভৰ পৰা আমি পঢ়িম তাৰ পাছত আমি কি পঢ়িম যে ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ যেটো ফাৰ্স্ট ইলেকশন আছিল
1951 general election. So 1951 general election at Congress party emerged victorious. Okay, এতিয়া তোমালোকৰ তাত কিছুমান reasons দিয়া আছে যে why Congress party emerged victorious. Okay, so it's a very obvious thing যে আমাৰ যেতিয়া ইণ্ডিয়াত ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন হৈছে 1951. So Indian National Congress was the only party, only umbrella party which people recognized. Karon Indian National Congress was the one who was taking an active part in what? In freedom struggle of our country. He karone manuhe jetia Congress or symbol to dekhile during the 1951 tetia manuhe mane identify korile etu party. So ami mane tahati hetu party tahati mane sini pai bhal dore. Just because this party it led the what? It had an active role in the freedom struggle of this country. Hey, aru teneka kisuman reasons ase jar pabe the Congress emerged victorious in the 1951 general election. Eta yato eta term ase coalition in party. Okay, coalition in party versus coalition of parties. Coalition in party or coalition of parties. Etia a duta term, these two terms have totally different meanings. Kinto moi jodi student ok hudo coalition in party eta example dia aro coalition of parties or eta mane aru eta example dia, they will not be able to give an example because they do not know the basic difference between coalition in party and coalition of parties. So Congress party ki asile? Congress party asile coalition in party. আৰু coalition in party কি হয় এইখিনি কথা আমি পঢ়িম যেতিয়া আমি আমাৰ এটা পলিটিক্যাল সায়েন্সৰ লেকচাৰ এটা থাকিব এটা যেতিয়া আমি ক্লাছ লম তেতিয়া সেই ক্লাছটোতে মই তোমালোকক এই বেসিক ডিফাৰেন্সবোৰ সৰু ডিফাৰেন্স যিবোৰ তোমালোকৰ এমসিকিউ পাৰ্সপেক্টিভৰ পৰা মানে তোমালোকৰ দৰকাৰ হয় সেইখিনি কথা আমি ভালকে ডিসকাশন কৰিম ওকে এতিয়া আমি রুলিং পাৰ্টি কথাটো আমি এতিয়া already পঢ়িলো যে 1951 general election of Indian National Congress emerged victorious. কিন্তু তাৰ লগতে আৰু আমি এটা কথা পঢ়িব লাগিব and that is the role of opposition party. Opposition party. Okay, এতিয়া opposition party মানে কি জানা না নাজানা জানা যদি প্লিজ কমেন্টত মানে তোমালকে লিখিবাচোন অপজিশন পাৰ্টি মানে কি হয় এতিয়া আমি ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ ভিক্টৰিটো কথাটো আমি অলৰেডি পঢ়িমে কিন্তু তাৰ লগতে আমি we also have to understand what was the role of the opposition আৰু যেহেতু আমি ফাৰ্স্ট চ্যাপ্টাৰটোত নেশন বিল্ডিংৰ কথাত we already had a discussion on democracy. We will have a discussion on democracy. So there also we will have to understand why opposition parties are necessary in a democratic country. Hekhini bikhoyo ami olopman discussion korim. Okay? Tar pisot ami kisuman opposition party kotha porhim jeneke tumar dhora socialist party hok, swatantra party hok, communist party hok. Hetu timot jetia jimankhini parties asile, jimankhini parties exist korisil, he parties or bikhoyo ami olopman 1 or 2 liners ki ami olopman kisuman discussion korim jibu tumalokor ami bhabu je tumalokor CUET exam perspective pa jikhini necessary hoy ami ekhini kotha ami bhalke discussion korim. Okay, so itia amar story tot ki hol amar tolor amar story tot amar background amar boni gol. Alright, nation building was a background. Tate amar character eta ahile, first character eta ahile ki the first character was Indian National Congress. Itia ami story to lahe ami progress kori jao je hei character to ki kaam korile. Okay, let's see. Itia third jitu tumalko chapter ase that is called politics of planned development. Mane পৰিকল্পিত উন্নয়নৰ ৰাজনীতি. Plan মানে কি? Already planning, right? Tumalke jodi konobai CUET exam ga karone prepare korisa tumalke hetu hisapot tumake eta planning bonaisa hoy na nohoy je moi iman khini eta moi iman khini time moi eta preparation or karone moi nijor time eta moi eta schedule eta moi bonai lom
আৰু নহলে মই এইটো কোচিং লম মই হেতু কোচিং লম সো তোমালোকৰ এটা নিজৰ এটা ইন্ডিভিজুৱেল প্ল্যানিং থাকে ঠিক তেনে ধৰে মানে এখন কান্ট্ৰিটো তোমাৰ কি থাকে মানে কিছুমান প্ল্যানিং সিস্টেম থাকে প্ল্যানিং টু কিয় নেসেসারি আৰু কিয় লোৱা হয় বিকজ a country has to initiate development আৰু প্ল্যানিং নহলে ডেভেলপমেন্টটো ভালদৰে কিতিয়াও এক্সিকিউট কৰিব নোৱাৰে ইন আ কান্ট্ৰি ওকে সব কান্ট্ৰিৰে প্ল্যানিং থাকে কিছুমানৰ বেলেগ সিস্টেম অফ প্ল্যানিং আছে আমাৰো বেলেগ সিস্টেম অফ প্ল্যানিং আছে সো লেটস টক অন দ্য প্ল্যানিং সিস্টেম এটা সোৱা তোমাৰ ফাৰ্স্ট যেটো ইমেজ আছে এটো কি হয় নীতি আয়োগ নীতি তোমাক ফুল ফর্ম জানা নে নীতি NITI কি হয় ফুল ফর্ম কি হয় কোৱাচোন প্লিজ কমেন্টত লিখাচোন কি হয় দে মই চাও তোমালকে কিমান একদম ইউ নো কারেন্ট অ্যাফেয়ার্স তোমাক কিমান স্ট্রং হৈ আছে মই চাও অলৰাইট নীতি আয়োগ এতিয়া সোৱা নীতি আয়োগৰ কথা পঢ়াৰ আগতে আমি কি পঢ়িব লাগিব প্ল্যানিং কমিশন ওকে উইল টক এবাউট প্ল্যানিং কমিশন যে আমাৰ ইন্ডিয়াত যেতিয়া আমি প্ল্যান ডেভেলপমেন্টটো ইনিশিয়েট কৰিছিলো ওকে ডেভেলপমেন্টটো আমি কিয় ইনিশিয়েট কৰিছিলো আমি ফাৰ্স্ট চ্যাপ্টাৰত আমি অলৰেডি পঢ়ি গৈছো যে মানুহৰ কি লাগে যে ইন্ডিয়া এজ আ নেশন হ্যাজ টু বিল্ড what social political and economic well-being of the people so hey economic social or political well-being or karone amak ki dorkar amak eta plan development amak bahut important asele so hey plan development to initiate koribole ba hey plan development to execute koribole ami ki korilu planning commission ami initiate korilu eta planning commission e nijor ki korile 5 year plans initiate korile okay 5 year plans 5 year plans মানে কি যেটো every 5 years or mure এটা প্ল্যান এটা তোমাৰ এটা মানে ডিজাইন কৰা হয় আৰু এটা সেট টার্গেট লোৱা হয় যে এই 5 বছৰত আমি এখিনি কাম কৰিম নেক্সট 5 ইয়ার্সত আমি মানে আমি এখিনি সেট অফ আমি মানে কাম কৰিম সো দিস আর কল্ড 5 year plans এতিয়া 5 year plans or discussion কৰোতে we will have to discuss about the debate there is a debate there's a debate on what debate on agriculture versus industry মই অলপমান নিজৰ হ্যান্ডৰাইটিংটো ইমপ্ৰুভমেন্ট কৰিব ট্ৰাই কৰি আছো দেই তোমালকে প্লিজ জনাবাচোন কমেন্টত যদি তোমালকৰ অলপমান পঢ়িবলৈ যদি অসুবিধা হৈছে প্লিজ কবা okay please write in the comment so that and I'm actually trying to improve my handwriting so there is a debate on agriculture versus industry so hey 5 year plans kohute amar leaders bilakor eta mane idea asil je what you know there was a major question that what should we actually focus on should we focus on agriculture development or should we focus on industrial development because sabogole industry is also necessary why because industry thagile tumar ki hobo employment thagile ki hobo manuhor economic state mane eta economic eta mane there will be an economic stability but when we consider a country like India which is already an agricultural country titia ami hoyto agriculture to ami besi neglect to koribo nwaro because a lot of people are dependent on agriculture okay so first few 5 year plans or eta mane debate solile je ami agriculture development ami besi focus koribo lage ne ami industrial development at focus koribo lage again there was another debate between private versus public private mane jana ki hoy private mane soa এতিয়া আমাৰ অলৰেডি এটা ডিবেট চলি আছিল ইন দা 5 year planning regarding agriculture হ'ব লাগে নে industrial development হ'ব লাগে but what kind of development will it be private development or will it be public development okay so public mane hoise which is undertaken by government aru private mane hoise something which is undertaken by an individual etia Indiat hetu homoyot amar leaders bilake decide korile je jibilak tumar industry thakibo jibilak major tumar industry thakibo all those will be undertaken by the public sector okay mane government e ki koribo industry mane invest koribo because government
what government এটা plan development লৈ যাব বিচাৰিছে because the government's the goal of government is to secure economic, social and political well-being of its people. Okay, এতিয়া এইখিনি কথালৈকে যদি তোমালোকে বুজি পাইছা, if you are able to follow me, ইয়াৰ next কাহিনীটো আহোঁ. Okay, প্লেনিং কমিশ্যন আমি অলৰেডি পাতিলোঁ যে প্লেনিং কমিশ্যনৰ বিষয়েও আমি অলপমান ডিছকাশ্যন কৰিম. দেন এতিয়া প্লেনিং কমিশ্যনটো বৰ্তমান প্লেনিং কমিশ্যন ইজ ৰিপ্লেচড বাই নীতি আয়োগ. অ'কে, চ' মই নীতি আয়োগ আৰু প্লেনিং কমিশ্যনৰ মাজত কি কি ডিফাৰেঞ্চ আছে, বেচিক মানে ফাংচনছবিলাকৰ মাজত কি বেচিক মানে এটা চেঞ্জেছ অহা হ'ল বা সেইবিলাকৰ বিষয়েও মই কিছুমান ডিছকাশ্যন কৰিম ফ্ৰম ইয়ৰ CUET পাৰ্চপেক্টিভ. অ'কে, এতিয়া ষ্টৰিটো যদি তোমালোকে ফ'ল' কৰিছা যে আমাৰ এটা বেকগ্ৰাউণ্ড এটা ছেট হৈ গ'ল, এটা কেৰেক্টাৰ আহিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ. এতিয়া কি কৰিছে, সেই কেৰেক্টাৰটোৱে কি কৰিছে, দ্য ফাৰ্ষ্ট থিং দেট ইট ডিড ৱাজ ইট ইণ্ট্ৰডিউচ হোৱাট প্লেনিং. অ'কে, কিন্তু এইটো প্লেনিংটো কৰাৰ পিছত কি হ'ল, কি কৰিলে প্লেনিংটো, যে বেচিক যিখিনি ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট আছিলে সেইখিনি গভৰ্ণমেণ্টে কৰিব ষ্টাৰ্ট কৰিলে. কিন্তু লাহে লাহে গভৰ্ণমেণ্টে দেখিলে যে কি হৈছে, কাণ্ট্ৰিত আৰু বেলেগ নানা ধৰণৰ সমস্যা ক্ৰিয়েট হৈছে. যেনেকৈ এইটো কি চোৱাচোন, দিছ পিকচাৰ ৰিপ্ৰেজেণ্টছ হোৱাট, বিহাৰ ফেমিনৰ এটা বিহাৰ ফেমিন হৈছিলে ডিউৰিং 1960s. অ'কে, ফেমিন মানুহৰ মানে খাদ্য উৎপাদন হোৱা নাছিলে, ফেমিন. অ'কে, তেতিয়া কি হৈছিলে, দে ৱে লট অফ ডেথছ ডিউৰিং দেট পিৰিয়ড ডিউৰিং দ্য 1960s. তেতিয়া গভৰ্ণমেণ্টে ৰিয়েলাইজ কৰিলে যে অকলে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্টটো কৰিলে যে কাণ্ট্ৰি ইকনমিক ৱেলবিং হ'ব, that it was actually a lopsided kind of development. Then the government realized যে অকলে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট মানে কৰিলেই নহ'ব, আমি কি কৰিব লাগিব, আমি এগ্ৰিকালচাৰেল ডেভেলপমেণ্টটো আমি কৰিব লাগিব. আৰু এগ্ৰিকালচাৰ ডেভেলপমেণ্ট তেতিয়া ছিকিউৰ কৰিবলৈ কি কৰিলে গভৰ্ণমেণ্ট ষ্টাৰ্টেড ইণ্ট্ৰডিউচিং গ্ৰীণ ৰেভলিউশ্যন. অ'কে, গ্ৰীণ ৰেভলিউশ্যন মানে কি, মানে আমি এগ্ৰিকালচাৰ ট'টেলি আমি ইনভেষ্ট কৰি দিলোঁ, বিকজ উই আৰ প্ৰভাইডিং seeds. Then the government started providing irrigation facilities to all the farmers. কিন্তু ইয়াত তোমালোকৰ এটা বহুত ইম্পৰ্টেণ্ট তোমালোকে এটা পইণ্ট you have to understand is that green revolution was not made for poor farmers. যদি তোমালোকৰ question আহে, is green revolution made for poor farmers? No. Why? Because the purpose of green revolution was to make India self-sufficient in food production. আৰু কিয়, বিকজ সেইটো সময়ছোৱাত কি হৈছিল, তোমাৰ ইণ্ডিয়াত বিহাৰ মানে আৰু কিছুমান ৰাজ্যত কি আছিলে, তোমাৰ ফেমিন চলি আছিলে. চ' ইণ্ডিয়া হেড এ লট অফ চেল্ফ চাফিচিয়েঞ্চিৰ মানে ফুডৰ লগত মানে ইণ্ডিয়া হেড টু চাফাৰ এ লট অফ ফুড ক্ৰাইচিছ. চ' সেই ফুড ক্ৰাইচিছৰ লগত যুঁজিবলৈ ইণ্ডিয়া এটা ইমিডিয়েট চলিউশ্যন হিচাপে গ্ৰীণ ৰেভলিউশ্যনটো এডপ্ট কৰিছিল. এণ্ড দ্য গ্ৰীণ ৰেভলিউশ্যন it provided irrigation facilities and high yielding variety of seeds to the rich farmers, so that the rich farmers can produce as much produce as it is necessary to make India self sufficient and reliant in matters of food production. Okay, hetu homoyot ami মানে USA পৰা এটা ফুড এছিষ্টেঞ্চো লৈছিলোঁ ইন দ্য নেম অফ PL 480 ফুড এছিষ্টেঞ্চ. তো এইবিলাক টাৰ্মছ তোমালোকে অলপমান মনত ৰাখিব লাগিব, বিকজ দিজ টাৰ্মছ উইল বি আস্কড টু ইউ in your CUET exam. Okay, there are high chances that these kind of questions will be asked. So এতিয়া তোমালোকে বুজি পালা প্লান ডেভেলপমেণ্টত আমি কিখিনি কথা পাতিম, মানে আমি কেনেকুৱা ধৰণৰ আমি এতিয়া আমাৰ এতিয়া ষ্টৰিটো কেনেকৈ প্ৰগ্ৰেছ কৰি গৈ আছে. এতিয়া নেক্সট চেপ্টাৰলৈ আহোঁ, ইণ্ডিয়াজ এক্সটাৰ্নেল ৰিলেশ্যনছ. এতিয়া ইণ্টাৰনেলি বাৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে যিমানখিনি পাৰিছে সিমানখিনি মানে ডেভেলপমেণ্টৰ কাৰণে অলৰেডি ট্ৰাই কৰিছে. নেক্সট, ইণ্ডিয়াজ এক্সটাৰ্নেল ৰিলেশ্যনছ, ভাৰতৰ বৈদেশিক সম্পৰ্ক. মানে ইণ্টাৰনেলি এতিয়া কি কৰিলে, ইণ্ডিয়াত ৱেলবিঙৰ কাৰণে, ছ'চিয়েল, পলিটিকেল এণ্ড ইকনমিক ৱেলবিঙৰ কাৰণে
আমি কি কৰিলোঁ আমি ফাৰ্ষ্ট অফ অল উই ষ্টাৰ্টেড experimenting with democracy হয় নাই 1951 general election after that আমি কি কৰিলোঁ যে আমি self sufficiency কাৰণে we started introducing what planning system okay এটা internally কিছুমান বস্তু আমি already we had a vision but externally also we needed a vision right যে আমি আমাৰ external relationship আমি কেনেকৈ মেইনটেইন কৰিব লাগে so হেতু ক্ষেত্ৰত এতিয়া এখন মই তোমালোকক সিনেমাৰ এখন পোষ্টাৰ ইয়াত লগাই দিছোঁ সিনেমাখনৰ পোষ্টাৰ চোৱা হাকিকত চাইছানে সিনেমাখন হাকিকত সো হাকিকতখনত কি হয় তোমাৰ এটা প্লাটুন থাকে তোমাৰ আৰ্মি এটা ট্ৰুপ থাকে সো তাহাঁতি লাডাখত যেতিয়া ইণ্ডিয়া চাইনা ৱাৰ চলি থাকে সো দে গো টু লাডাখ and somehow their troops think their unit think that these people have died এটা মিছকমিউনিকেশ্যন হয় তাহাঁতৰ কমিউনিকেশ্যন চিষ্টেম তাহাঁতৰ লষ্ট হৈ যায় এণ্ড দেন তাহাঁতি মানে তাহাঁতৰ ইউনিটটোৱে ভাবে যে এইখিনি ট্ৰুপছখিনি কি হৈ গ'ল দে হেভ অল ডাইড কিন্তু অভাৰ দ্য টাইম কি হয় এটা গ্ৰুপ অফ ট্ৰাইবেল মানে এটা ট্ৰাইবমেন বা এটা তোমাৰ মানে লাডাখ ৰিজনত মানে বহুত ধৰণৰ ট্ৰাইবছ থাকে ন তো তাৰ ভিতৰৰ পৰাই এখন মানে এটা গ্ৰুপ অফ নোমেডছ গৈ থাকে এটা গ্ৰুপ অফ ট্ৰাইবছ গৈ থাকে and then these tribes actually find these troops there okay তাৰপাছত কেনেকৈ ষ্টৰিটো মানে প্ৰগ্ৰেছ হয় কেনেকৈ তাহাঁতি ৱাৰৰ চিটুৱেশ্যনটো তাহাঁতি কেনেকৈ নেৰেট কৰে দে আৰ ভেৰি ইণ্টাৰেষ্টিং ষ্টৰি চ' তোমালোকে যেতিয়া ইণ্ডিয়া চাইনা ৱাৰটোৰ কথা তোমালোকে যেতিয়া মানে ইফ ইউ ৱান্ট টু ৰিড ইট or if you want to understand it much more then actually you can watch this movie okay এতিয়া ইণ্ডিয়াছ এক্সটাৰ্নেল ৰিলেশ্যনছৰ ক্ষেত্ৰত আমি ফাৰ্ষ্ট টপিক যিটো আমি ডিছকাছ কৰিম সেইটো হৈছে কি পলিচি অফ নন এলাইনমেণ্ট পলিচি অফ নন এলাইনমেণ্ট একচুৱেলি আমি কণ্টেম্পৰৰী ৱৰ্ল্ড পলিটিক্সতকৈ আমি তাতে আমি ফাৰ্ষ্ট চেপ্টাৰটোতে আমি উইল start studying there because আমি সেইটো কোল্ড ৱাৰ কণ্টেক্সত অলৰেডি আমি মানে পঢ়িবই লাগিব but still since it is there in your this book also so non alignment মানে কি কোল্ড ৱাৰ তোমালোকে নিশ্চয় জানা এটা সাইড USA এটা সাইড USSR so ইণ্ডিয়াই কি ভাবিলে ইণ্ডিয়াৰ অপশ্যন কি আছিলে ইণ্ডিয়া has to either side with the capitalist world or either has to side with the socialist world কিন্তু ইণ্ডিয়াই ভাবিলে যে আমি কিয় সাইড কৰিব লাগে why do we need to side with either of the parties why can't we take our own stand so let us take our own stand okay মানে ইণ্ডিয়াই ভাবিলে মই এপিনেও নাযাওঁ মই হেপিনেও নাযাওঁ I will go where I feel that I have a profit where I feel that where it is important for my own country so hetu karone India adopted the policy of non alignment so non alignment or khetrotu ami kisuman we'll see how non alignment came into existence বৰ্তমান নন এলাইনমেণ্টৰ ৰেলেভেন্স কি হয় আমি হেনেকুৱা কিছুমান কথাও আমি ইয়াতে আমি ডিছকাশ্যন কৰিম তাৰপাছত নেক্সট আহোঁ তোমালোকৰ ইণ্ডিয়াৰ ৰিলেশ্যন উইথ নেইবাৰ্ছ ইণ্ডিয়াছ ৰিলেশ্যন উইথ নেইবাৰ্ছ okay India's relation with neighbors yat first moi jihetu already tumalkok hakikat movie khonor kotha kolu so we'll talk about India China war we'll talk about India China war so India China war hekhini time 1950s India and China were actually very good friends okay mane eta treaty ase no treaty of Panchshil right so treaty of Panchshilot কি কৈছিলে যে মানে হিন্দী চীনী ভাই ভাই ৰাইট কিন্তু তাতে কি হ'ল এটা পলিটিক্যাল এটা কিছুমান মিছ আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে বা ধৰা তোমাৰ টিবেটৰ যিটো ইছ্যু হয় সেই টিবেটৰ ইছ্যুটোৰ কাৰণে কি হৈছে যে ইণ্ডিয়া আৰু চাইনাৰ যিটো ৰিলেশ্যন আছিলে সেইটো ফৰ এভাৰ কাৰণে ষ্ট্ৰেইণ্ড হৈ গ'ল আৰু সেই ৰিলেশ্যনটো কেনেকুৱা ধৰণৰ ৰিলেশ্যন আছিল পানশিল ট্ৰিটি কি হয় তাৰপিছত কেনেকুৱা ধৰণৰ এটা ডিষ্টাৰ্বিং এটা ৰিলেশ্যন এটা ফেচ চলিলে চ' সেইবিলাকৰ বিষয়েও আমি কিছুমান ডিছকাশ্যন কৰিম দেন উইল টক এবাউট ইণ্ডিয়া এণ্ড পাকিস্তান ভেৰি ইম্পৰ্টেণ্ট ইণ্ডিয়া এণ্ড পাকিস্তান
এটা মানে অলৰেডি আমি বেকগ্ৰাউণ্ডত আমি যেতিয়া ফাৰ্ষ্ট উই ষ্টাডিড দ্য বেকগ্ৰাউণ্ড নেশ্যন বিল্ডিং তাতে আমি পাৰ্টিশ্যনৰ কথাও আমি পঢ়িছিলোঁ চ' ইমান এটা ডাৰ্ক হিষ্ট্ৰী উই শ্বেয়াৰ ছাচ এ ডাৰ্ক হিষ্ট্ৰী মানে ইণ্ডিয়া এণ্ড পাকিস্তান চ' সেই ডাৰ্ক হিষ্ট্ৰীটোৰ কাৰণে কি হৈছে দেট ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত বহুত কেইটামান আমাৰ যুদ্ধ হৈছে চ' দে ৱে so many wars that took place between India and Pakistan aru so independence or time or pora itia loike amar India aru Pakistan or keneka dhonor relations hol right ami hebila relations or kothao ami olopman discussion korim jetia will take a class okay and then we will also see India and Bangladesh okay we'll also see India and Bangladesh so Bangladesh যেতিয়া struggle কৰিছিল Bangladesh liberation war এটো সোয়া এই পিকচারখন মই লগাই দিছো this picture it represents the protest that was going on in East Pakistan against the regime in West Pakistan okay so India aru Bangladesh jetia it's East Pakistan when it started protesting against the regime in West Pakistan tetia India ki korile India started supporting East Pakistan's freedom because India aru bahut kisuman nijor internal kisuman issues hoy gol jeneke India had to face lot of refugee crisis at that point of time okay so hetu karone Indira Gandhi government it decided that it will actually take help East Pakistan gain independence aru Bangladesh liberation war 1971 or homoyot India aru Pakistanor majoto eta juddho hol after which India won and East Pakistan was liberated from West Pakistan and it became an independent country called Bangladesh tar pasot এটা বহুত ইন্টারেস্টিং এটা হেৰি আছে লাইক there is another interesting topic হেতু হৈছে কি India's nuclear policy okay nuclear policy so nuclear policy মানে কি যে India is now actually it is actually developing nuclear weapons okay কিন্তু তোমালকে যেতিয়া স্টোরিটো তোমাকে যেটা প্রগ্রেস কৰি যাবা তোমালকে দেখিবা যে India at first it did not actually it did not support actually any kind of nuclear policy okay প্রথমতে Jawaharlal Nehru কৈ আছিল যে India will only support disarmament process মানে no country should actually possess nuclear weapons কিন্তু লাহে লাহে যেতিয়া ইণ্ডিয়া চাইনাৰ যেতিয়া টেনশনছ হল ইণ্ডিয়া চাইনাৰ মাজত যেতিয়া মানে যুদ্ধ হল তেতিয়া ইণ্ডিয়া লাহে লাহে ৰিয়েলাইজ কৰিলে যে উই নিড nuclear power not to harm others but actually to protect ourselves okay so hekarne India ki hol no first use policy ase that India will never use the nuclear weapon in the first place right so no first use policy so Indiaৰ যিটো নিউক্লিয়াৰ পলিসি আছে এই নিউক্লিয়াৰ পলিসিটো all of a sudden disarmament policy পৰা যেতিয়া India shifts to nuclear policy the whole world was shocked okay আৰু যেটা biggest reaction asile the biggest reaction came from what USA and Pakistan so USA hetu homoyt ki korile USA was actually a global power right so USA started pressurizing India to sign what NPT mane ki asile non proliferation treaty okay non proliferation treaty e ki koisile je all the five permanent members of the Security Council kun asile USA USSR UK France and China so except these five countries no other country should possess nuclear weapons etu ki asile this treaty NPT etu treaty design korisil kintu India kole je this policy is against our interest hekane India did not sign the NPT treaty in 1968 India etiao sign nai kora koise ami nuclear weapons rakhisu kio not to disturb others but actually to defend ourselves and India says that it has its own right to defend its country NPT pesot ako jetia second nuclear test conduct kora hol titia ako they started pressurizing India to sign CTBT that is Comprehensive Test Ban Treaty which was in place in 1996 okay so ami ekhini kothao ami alochona korim
we'll discuss all these things আৰু আমি এটা ধুনীয়া story type আমি progress কৰি যাম so that you remember every events in a chronological order আৰু যিহেতু already আজি time হৈ গৈছে so I will not waste much of your time and I will meet you in the next live session where I will continue the rest of the syllabus. So I hope you like today's session and so thank you and take care. Bye bye.